কি খবৰ আপোনালোকৰ? সকলো ভালেই আছেনে? মই দৰ্শনাই আপোনালোকৰ কাৰণে এটা ধুনীয়া ভিডিঅ' লৈ আহিছোঁ। বহুতে মোক কৈ থাকে বা চেলেঞ্জ ভিডিঅ' দিব, গেম ভিডিঅ' দিব। তো আজি মই আপোনালোকৰ কাৰণে এটা ধুনীয়া গেম ভিডিঅ' লৈ আহিছোঁ। যিহেতু আমাৰ আজি খুৰী ছোৱালী আহিছে, মানে মোৰ ভণ্টি আহিছে, তো তাই আৰু মই ভাবি আছিলোঁ যে দুইজনীয়ে মিলি এটা গেম চেলেঞ্জ কৰোঁ। তো আপোনালোকেও চাগে নিশ্চয় আজি ভিডিঅ'টো চাই ভাল পাব, যিহেতু আপোনালোকে কৈ থাকে এনেকুৱা টাইপৰ ভিডিঅ' বনাব। একচুৱেলি এনেকুৱা টাইপৰ ভিডিঅ' বনাবলৈ ময়ো বিচাৰোঁ, বাট কাৰ লগতনো বনাম? আমাৰ ঘৰত তেনেকুৱা কোনো নায়েই যোনে মোৰ লগত চেলেঞ্জ ভিডিঅ' কৰিব। ময়ে ঘৰৰ সৰু ন, তো মোতকৈ সৰু কোনো নাই, আৰু দীক্ষিতাটো বহুত বেছি সৰু হৈ যায়। তো সেইকাৰণে আজি মোৰ লগত মোৰ ভণ্টি আছে, তাই আৰু মই দুজনীয়ে কৰিম। তো বেছি দেৰি নকৰি ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু গেমটো হ'ব এনেকুৱা ধৰণৰ, মই চাপ'জ মই কাণত হেডফোন লৈ আছোঁ আৰু ফুল ভলিউমত গান বজাই আছোঁ। ভণ্টিয়ে মোক ফিল্মৰ নাম ক'ব আৰু মই সেই ফিল্মৰ নামটো গেছ কৰিব লাগিব। মই শুনা নোপোৱাকৈ ক'ব, অকল লিপছিং কৰি কিনে ক'ব, সেইটোত মই গেছ কৰিব লাগিব। আৰু যদিও চিঞৰি কিনে কয়, এনেওতো মই হেডফোন লগাই থাকিম, তো শুনা নাপাম ন? যদিহে তাই হেডফোন লয়, তাই ফিল্ম গেছ কৰোঁ, আৰু যেতিয়া মই হেডফোনডাল লওঁ তেতিয়া মই গেছ কৰিম। তো বেছি দেৰি নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। লগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এতিয়ালৈ, প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল ঘণ্টিটো বজাই দিব, তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'বোৰৰ, ধুনীয়া ধুনীয়া ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাই থাকিব। তো এতিয়া ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এয়া মোৰ ভণ্টি, তাইৰ নাম চন্দনা। হেল্ল' আজি তাইও আছে ময়ো আছোঁ, তো ভাবিলোঁ দুইটাই যিহেতু একেলগে আছোঁ, তাই আজি মোৰ ঘৰত থাকিব আহিছে, তো ভিডিঅ' এটাতো হ'বই লাগে ন? হ'বই লাগে। অৱশ্যে তাই মোতকৈ বহুত সৰু, তোমাৰ ক্লাছটো কৈ দিয়া। মই এবাৰ ছেকেণ্ড ইয়েৰ পাইছোঁ, এক্সামটো কেঞ্চেলে হ'ল। এবাৰ তাই ক্লাছ টুৱেলভ হয়, পাঁচশ ভাৰতী ন? তাই পাঁচশ ভাৰতীত পঢ়ে। তো এয়া আমি ষ্টাৰ্ট কৰোঁ। তাই আৰ্টছৰ হয় দে, ময়ো আৰ্টছৰ, তাইও আৰ্টছৰ। আৰু চবতকৈ ডাঙৰ কথা, আজি আমি দুইটাই টুইনিং কৰিছোঁ। তাইও ৰেড পিন্ধিছে আৰু মই ভাবিলোঁ তাই যিহেতু ৰেড পিন্ধিছে ময়ো ৰেড পিন্ধো, আৰু আজিলৈ জানা মই ৰেড পিন্ধি কিনে ভিডিঅ' কৰি পোৱা নাই। আজি প্ৰথম ফাৰ্ষ্ট টাইম ৰেড খুব মই কম পিন্ধো, কিন্তু আৰু আজি পিন্ধিছোঁ, টুইনিং কৰিছোঁ। তো এতিয়া ভিডিঅ' ষ্টাৰ্ট কৰোঁ। আমি ফিল্মৰ নাম ক'ম, নতুন হ'ব পাৰে, পুৰণা হ'ব পাৰে, চাবচোন তুমিতো বুজি পাইছাই ন গেমটো কেনেকুৱা টাইপৰ হ'ব। পুৰা ফুল্লি এক্সাইটেড হৈ আছোঁ। বহুত ডাঙৰকে আহিছে এতিয়া, লাষ্ট খুলিলো দে আৰু নুখুলো দে। তিনটা ৱৰ্ড, ফাৰ্ষ্ট ৱৰ্ডটো এটাই ৱৰ্ড, তুমি লিপছিং কৰা, লিপছিং কৰা, ডাঙৰকে কোৱা, ডাঙৰকে ৰ, কাম তোমাক বুজাই দি আছো। তিনটা ওয়ার্ড, ওকে, ফার্স্ট ওয়ার্ডটো স্মাইল, হাহি, গুতে কিটা কই দিয়া বুঝি পা, হাহি।
এটা ওয়ার্ড ওকে এটা ওয়ার্ডৰ এটা ওয়ার্ডৰ কিজিনা মেকআপ মুখে নিবা লিপস্টিক পড়া স্ত্রী ফ্যাশন ফ্যাশন নয় কি বুঝাবই পারা না কাপড় সাফা লাভ কাপড় সাফা জুড়ুয়া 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 তুই ও জুড়ুয়া
তো নয় জুরুয়া এজুরুয়া এটু দুটা আর জুরুয়া হয় না জুরুয়া টু তো নয় মানে ওয়াই এটা ভুল গিয়ে কত না হবো এটু না হবো তুমি লোক জুরুয়া বলি তুমি তো হয় না তাই হবো জুরুয়া তুমি তো দেখাই দেন মানে টু এটু টু মানে মানে মই দুটা আর জুরুয়া এটু জুরুয়া ওয়ান জুরুয়া টু কেনে গেছে হাফ নাম্বার এই সব এটা বর্ডার বাহুবলি বাহুবলি মই জিকি গলো বাহুবলি জিকিলে বাৰু কেনেকুৱা লাগিলে ভিডিঅ'টো চাই আপোনালোকে কমেণ্ট কৰিব আৰু যদিহে ভাল লাগিলে লাইক কৰিব আৰু চেনেল যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব কিন্তু নাপাহৰিব আৰু বেল আইকনটো বজাই দিব তেতিয়াহে ধুনীয়া ধুনীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই থাকিব আৰু তুমি কোৱা তোমাৰ ফালৰ পৰা মোৰ চেনেল মাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা দেই আজি যদি ভিডিঅ'টো ভাল লাগিলে তেতিয়াহ'লে কমেণ্টত জনাব লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰিব তো বাই বাই বাই